ভাৰতীয় ক্ৰিকেটত এটা যুগৰ অৱসান। টি-20 দেখা নাপাব কিং কোহলি হিটমেনক। মাষ্টাৰ ব্লাষ্টাৰ ডাৱাল দাদাৰ পাছতে যদি মাহী, তাৰ পাছৰ প্ৰজন্মৰ ক্ৰিকেটাৰৰ মনত ৰোহিত আৰু বিৰাট কোহলি। এতিয়াৰ পৰা টি-20ৰ সংস্কৰণত পিছে দেখা নাপাব সেই জুটি। বিশ্বকাপৰ খিতাপ জয়ৰ পিছতে আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা ভাৰতীয় ক্ৰিকেট দলৰ এই দুই মহাৰথী। বিশ্বকাপ জয়ৰ উন্মাদনাত সমগ্ৰ দেশ ঘূৰি থকাৰ সময়তে টি-20 ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা কৰিলে অধিনায়ক ৰোহিত শৰ্মাৰ লগতে বিৰাট কোহলিয়ে। মেন অব দ্য মেচ লাভ কৰাৰ সময়ত অৱসৰৰ কথা ঘোষণা কৰে। আনহাতে মেচ শেষ হোৱাৰ পিছত সাংবাদিকৰ সৈতে মত বিনিময়ৰ সময়ত অৱসৰৰ কথা ঘোষণা কৰিলে অধিনায়ক ৰোহিত শৰ্মাই। আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটত ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ অৱদান অনবদ্য। আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটত অন্তিম মুহূৰ্তলৈকে প্ৰায় 50ৰ ওচৰত গড় ৰাণ আছিল বিৰাট কোহলিয়ে। 125খন মেচ খেলি সৰ্বমুঠ 4,188 সংগ্ৰহ, 1 শতক আৰু 38টা অৰ্ধশতকৰ অভিলেখ গৰাকী হৈছে কিং কোহলি। আনহাতে সৰ্বাধিক সফল অধিনায়কৰ অভিলেখ ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক ৰোহিত শৰ্মাৰ নামত। ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় দলটোৱে 50খন মেচত জয়লাভ কৰি বাবৰ আজমৰ নামত থকা সেই অভিলেখ ভংগ কৰে। 2007 চনত ক্ৰিকেটত অভিষেক ঘটিছিল ৰোহিত শৰ্মাৰ। আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটত অন্তিম মুহূৰ্তলৈকে প্ৰায় 32ৰ ওচৰত গড় ৰাণ ৰোহিত শৰ্মাৰ নামত। 159খন মেচ খেলি সৰ্বমুঠ 4,231 ৰাণ সংগ্ৰহ, 5 শতক আৰু 32টা অৰ্ধশতকৰ অভিলেখ ৰোহিতৰ নামত। বিশ্বকাপ জয়েৰে প্ৰথম প্ৰশিক্ষকৰ দায়িত্ব সামৰিলে ডাৱাল ৰাহুল দ্ৰাবিড়েও। প্ৰশিক্ষক জীৱনৰ শেষ ষ্টেচনত সফল হ'ল ৰাহুল দ্ৰাবিড়। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভাৰতীয় ক্ৰিকেটত এটা যুগৰ অৱসান। টি-20 দেখা নাপাব কিং কোহলি হিটমেনক। মাষ্টাৰ ব্লাষ্টাৰ ডাৱাল দাদাৰ পাছতে যদি মাহী, তাৰ পাছৰ প্ৰজন্মৰ ক্ৰিকেটাৰৰ মনত ৰোহিত আৰু বিৰাট কোহলি। এতিয়াৰ পৰা টি-20ৰ সংস্কৰণত পিছে দেখা নাপাব সেই জুটি। বিশ্বকাপৰ খিতাপ জয়ৰ পিছতে আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা ভাৰতীয় ক্ৰিকেট দলৰ এই দুই মহাৰথী। বিশ্বকাপ জয়ৰ উন্মাদনাত সমগ্ৰ দেশ ঘূৰি থকাৰ সময়তে টি-20 ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা কৰিলে অধিনায়ক ৰোহিত শৰ্মাৰ লগতে বিৰাট কোহলিয়ে। মেন অব দ্য মেচ লাভ কৰাৰ সময়ত অৱসৰৰ কথা ঘোষণা কৰে। আনহাতে মেচ শেষ হোৱাৰ পিছত সাংবাদিকৰ সৈতে মত বিনিময়ৰ সময়ত অৱসৰৰ কথা ঘোষণা কৰিলে অধিনায়ক ৰোহিত শৰ্মাই। আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটত ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ অৱদান অনবদ্য। আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটত অন্তিম মুহূৰ্তলৈকে প্ৰায় 50ৰ ওচৰত গড় ৰাণ আছিল বিৰাট কোহলিয়ে। 125খন মেচ খেলি সৰ্বমুঠ 4,188 সংগ্ৰহ, 1 শতক আৰু 38টা অৰ্ধশতকৰ অভিলেখ গৰাকী হৈছে কিং কোহলি। আনহাতে সৰ্বাধিক সফল অধিনায়কৰ অভিলেখ ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক ৰোহিত শৰ্মাৰ নামত। ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় দলটোৱে 50খন মেচত জয়লাভ কৰি বাবৰ আজমৰ নামত থকা সেই অভিলেখ ভংগ কৰে। 2007 চনত ক্ৰিকেটত অভিষেক ঘটিছিল ৰোহিত শৰ্মাৰ। আন্তঃৰাষ্ট্ৰীয় টি-20 ক্ৰিকেটত অন্তিম মুহূৰ্তলৈকে প্ৰায় 32ৰ ওচৰত গড় ৰাণ ৰোহিত শৰ্মাৰ নামত। 159খন মেচ খেলি সৰ্বমুঠ 4,231 ৰাণ সংগ্ৰহ,
5 শতক আৰু 32টা অৰ্ধশতকৰ অভিলেখ ৰোহিতৰ নামত। বিশ্বকাপ জয়ৰে প্ৰথম প্ৰশিক্ষকৰ দায়িত্ব সামৰিলে ডাবল ৰাহুল দ্ৰাবিড়। প্ৰশিক্ষক জীৱনৰ শেষ ষ্টেচনত সফল হ'ল ৰাহুল দ্ৰাবিড়। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।